হ্রাস পাইছে কোভিডৰ আতংক। পৰ্যটকৰ বাবে আংশিকভাৱে মুকলি কৰাৰ যোজা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। এক অক্টোবৰৰ পৰা পৰ্যটকৰ বাবে আংশিকভাৱে মুকলিৰ সিদ্ধান্ত। ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। কোভিড মহামাৰীৰ সংক্ৰমণে বিগত প্ৰায় দুটা বছৰত অন্যান্য বহু ক্ষেত্ৰৰ লগতে বহুলভাৱে ক্ষতি কৰিছে পৰ্যটন ক্ষেত্ৰখনক। বহুল ক্ষতিৰ সন্মুখীন হোৱাৰ পাছত পুনৰবাৰ আশাৰ সঞ্চাৰ হৈছে পৰ্যটন ক্ষেত্ৰখনত। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান পৰ্যটকৰ বাবে মুকলি কৰাৰ কথা ঘোষণা কৰাৰ পাছতেই উৎফুল্লিত হৈ পৰিছে পৰ্যটন ব্যৱসায়ৰ সৈতে জড়িত লোকসকল। যাবতীয় বস্তু প্ৰায় সম্পূৰ্ণ হৈ উঠিছে। আপোনালোকে গম পাইছে কালি ৰাতিপুৱা 8 বজাত আমাৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অন্তৰ্গত কৰ আৰু বাগৰি বনাঞ্চলৰ প্ৰথম পৰ্যায়ত আমি পৰ্যটকৰ কাৰণে মুকলি কৰি দিম। আৰু আমাৰ সন্মানীয় বনমন্ত্ৰী তেখেতে আহিব আৰু সন্মানীয় মন্ত্ৰী কেশৱ মন্ত্ৰী আৰু তুপৰ লগতে উপস্থিত থাকিব। আমাৰ বৰ্তমান আমাৰ কৰ বনাঞ্চলত কাঠফাৰালৈকে যাব পাৰিব টুৰিষ্টে। তাৰপিছত বাকীখিনি সেইখিনি ধৰক 15 কিলোমিটাৰমান হ'ব আৰু বাকীখিনি আপোনাৰ মেৰামতি চলি আছে, জংগল কাটিং বা ৰোড ৰিপেয়াৰিং। আৰু বাগৰি বনাঞ্চলত ডঙালৈকে যাব পাৰিব। হাতী চাফাৰী আপোনাৰ আমি নৱেম্বৰত মুকলি কৰিম, এতিয়া নকৰোঁ। হয় দুখনকৈ বাগৰি আৰু কৰা বনাঞ্চল। বাটপথখিনি ক'লোৱে আমাৰ এইখিনি কাঠফাৰালৈকে আমাৰ এইখিনি ঠিকেই আছে। গোটেইখিনি আমি চাইছোঁ, নিজেই আমি নিৰীক্ষণ কৰিছোঁ, এইখিনি ঠিকেই আছে। বা বাগৰিটো ডঙালৈকে ঠিকেই আছে। বাকীখিনি টুৰিষ্টৰ কাৰণে আমি সেইখিনি তাৰ আগত যাব নিদিওঁ আৰু এইখিনি বৰ্তমান চলি আছে। মুখ্যমন্ত্ৰীৰ ঘোষণাৰ পাছতেই উদ্যান কৰ্তৃপক্ষই সম্প্ৰতি উঠি পৰি লাগিছে পথ, দলং আদি মেৰামতি কৰাত। বৰ্তমান ৰাষ্ট্ৰীয় উদ্যানখনৰ 30% অঞ্চলহে দৰ্শন কৰিব পাৰিব পৰ্যটকে। কহৰা বনাঞ্চলৰ অধীনৰ মিহিমুখৰ পৰা ভৈচামাৰীলৈকে প্ৰায় 9 কিলোমিটাৰ পথহে জীপ চাফাৰী কৰিব পাৰিব। আনহাতে বাগৰি বনাঞ্চলৰ অধীনত পৰ্যটকে বাগৰি প্ৰৱেশদ্বাৰৰ পৰা ডুঙা আৰু বিমলীলৈকে প্ৰায় 8 কিলোমিটাৰ পথত কৰিব পাৰিব জীপ চাফাৰী। কাজিৰঙাৰ পৰা অনুজ বেলুৱাৰৰ প্ৰতিবেদন, ঈশান নিউজ।